নমস্কাৰ লাইভ আৰু ষ্টুডিঅত মৰস্মিতা গোস্বামী এটা বিতং খবৰ আৰু ভিতৰতে নাবালকক অকথ্য নিৰ্যাতন আৰক্ষীৰ বিস্কুচুৰিৰ অভিযোগ কিহুটিৰ বিৰুদ্ধে এছআই উপেন বৰদলৈয়ে প্ৰহাৰ কৰিছে কিহুটিক মৰিগাঁও জিলাৰ ৰাহৰিঘাট আৰক্ষী থানাত এই সঞ্চলকৰ ঘটনাটি সংঘটিত হয় আৰক্ষী গুৰুলাগুৰকে প্ৰহাৰ কৰিলে কিহুটিক হিন্দী চিনেমাৰ দৰে থানাৰ ভিতৰতে লুঙি গঞ্জি পিন্ধি কিহুটিক অকথ্য নিৰ্যাতন কৰে এছআই উপেন বৰদলৈয়ে এই ঘটনাৰ পিছতে এছআই উপেন বৰদলৈ নিলম্বন বিভাগীয় কৰ্তৃপক্ষৰ ঘটনাটো ৰাহৰিঘাট থানাৰ চহত থকা এখন গাড়ীৰ পৰা খাবলৈ বিস্কুচুৰি কৰিবলৈ গৈ ধৰা পৰে কিহুটি তাৰ পিছতে থানাৰ চৌহদত আৰু কেনেদৰে আন্ধাৰতে অমানীয়ভাৱে কিহুটিৰ ওপৰত নিৰ্যাতন চলোৱাৰ উপৰিও কিহুটিক থানাৰ ভিতৰলৈ নি এইদৰে অমানীয়ভাৱে কিহুটিৰ ওপৰত অকথ্য নিৰ্যাতন চলায় লাহৰিঘাট আৰক্ষীয়ে আৰু এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে সম্প্ৰতি অসম আৰক্ষীৰ স্বৰূপ থানাৰ ভিতৰত কেনেদৰে আচলতে তেওঁলোকে প্ৰকাশ কৰে সামান্য বিস্কুচুৰি অভিযোগত এনেদৰে এটি কিশোৰক মাৰপিট কৰা ঘটনা সংঘটিত হৈছে থানাৰ ভিতৰতে এনেদৰে অকথ্য এটি নাবালকক নিৰ্যাতন চলোৱা হয় অসম আৰক্ষীৰ আৰু বিস্কুচুৰি অভিযোগত কিশোৰটিক এনেদৰে অকথ্য নিৰ্যাতন চলায় এছ আই উপেন বৰদলৈ আৰু ইয়াৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ অহাৰ পিছতে বৰ্তমান চাঞ্চল্য বিৰাজ কৰা পৰিলক্ষিত হৈছে বৰ্তমান এ এছ আই উপেন বৰদলৈ কৰা হৈছে নিলম্বন ঘটনাটি লাহৰিঘাট থানাৰ চৌহদত থকা এখন গাড়ীৰ পৰা বিস্কুট চুৰি কৰিছিল কিশোৰীয়ে আৰু বিস্কুট চুৰি কৰিবলৈ গৈ ধৰা পৰে আৰু তাৰপিছতে এই থানাৰ ভিতৰত নিৰ্যাতন চলোৱা এই ভিডিঅ' ভাইৰেল হৈ পৰে এ এছ আই উপেন বৰদলৈ বৰ্তমান নিলম্বন কৰিছে বিভাগীয় কৰ্তৃপক্ষই বিগত সময়ছোৱাত অসম আৰক্ষীৰ বিৰুদ্ধে বহুকেইটা অভিযোগ উত্থাপন হৈছে তাৰ ভিতৰতেই এনেধৰণৰ আন এক ঘটনা পোহৰলৈ আহিছে য'ত থানাৰ ভিতৰত লুঙি গেঞ্জি পিন্ধি নিজৰ কৰ্তব্য থকা সময়ছোৱাত খাকি পোচাক নিপিন্ধি লুঙি গেঞ্জি পিন্ধি হাতত এনেদৰে লাঠি লৈ এটি কিশোৰক উপৰ্যু কৰি মাৰপিট কৰা ঘটনা সংঘটিত হৈছে আৰু পুনৰবাৰ প্ৰশ্ন উত্থাপন হৈছে যে কিমান দায়িত্বশীল এগৰাকী আৰক্ষী বিষয়া যিটো সময়ত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই জনতাৰ সৈতে আৰক্ষীৰ যি সহযোগিতা বা জনসম্পৰ্ক ৰক্ষাৰ বাবে যি আহ্বান জনাই আহিছে তাৰপিছতো এনেধৰণৰ ঘটনা বাৰম্বাৰ ৰাজ্যখনত সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে পল্টন বজাৰ ঘটনাৰ চাঞ্চল্য মাৰ নৌজাতেই আন এক আৰক্ষীৰ স্বৰূপ বৰ্তমান পোহৰলৈ আহিছে থানাৰ ভিতৰতে আৰক্ষীৰ কোনো লকআপৰ ভিতৰৰ এই দৃশ্য নহয় থানাৰ ভিতৰৰ এই দৃশ্য আমি দেখুৱাইছোঁ আপোনালোকক এটি কিশোৰক এনেদৰে মাৰপিট কৰা ঘটনা এই দৃশ্য ভাইৰেল হোৱাৰ পিছতে প্ৰশ্ন উত্থাপন হৈছে যে অসম আৰক্ষীয়ে নিজৰ স্বৰূপ উদঙাই তুলিছে আৰু কিমান তললৈ নামিব পাৰে আৰক্ষী এগৰাকী কিশোৰক বিস্কুট চুৰিৰ অভিযোগত এনেদৰে মাৰপিট কৰা হৈছে য'ত কিশোৰে বাৰম্বাৰ অনুৰোধ কৰাৰ পিছতো কিন্তু অকথ্য নিৰ্যাতন এনেদৰে চলাই গৈছে এ এছ আই উপেন বৰদলৈ আমার সারা বিস্কুট বলে থানাতে করতে নেহার আর কি খাইছে বা থানার পুলিশে বলে এই হিসেবে বলে বাইরেছে ওন বাইরেছে ওন আমার বিচার দিবার কোনো আনো জায়গা নাই ওন আইনেরা দুজি হুনছুন আইনার একটা সাংবাদিক মানুষ আইনেরা দুই হুনছুন তে মুখ্যমন্ত্রী স্যারের বিচারটা জানাইতেছি ওন হেলা এই থানাত কোন পুলিশে মারছে হেলারে যাতে কঠোর হিসাবে যাতে একটা শাস্তি দে যাতে আর এরম জীবতেন পাইলে যাতে আর যাতে না ই করে আৰু এই মুহূৰ্তত পৱন জ্যোতি ডেকা আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰ পৱন আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু যিটো দৃশ্য এতিয়া সমগ্ৰ ৰাজ্যতে ভাইৰেল হৈ পৰিছে ভিডিঅ'টো য'ত থানাৰ ভিতৰতে এনেদৰে এটি নাবালকক অকথ্য নিৰ্যাতন চলোৱা হ'ল বৰ্তমান আমি আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে যিহেতু এ এছ আই গৰাকীক নিলম্বন কৰা হৈছে কিন্তু ক'ত কেনেদৰে আচলতে এই ঘটনাটি সংঘটিত হ'বলৈ পালে আৰু ইমান নিৰ্যাতন কিয় চলোৱা হ'ল কিশোৰীৰ ওপৰত কি অভিযোগ আছে নিশ্চয়কৈ ৰশ্মিতা যিখিনি সময়ত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আচলতে আৰক্ষীক সংস্কাৰ সাধিব বিচাৰিছে সেইখিনি সময়তে আৰক্ষীয়ে আচলতে এনেদৰে নাবালকক গুৰুলাগুৰকৈ প্ৰহাৰ কৰা ঘটনাই আচলতে চাঞ্চল্য সৃষ্টি কৰিছে আৰু যিগৰাকী এ এছ আই উপেন চন্দ্ৰ বৰদলৈ তেখেতক ইতিমধ্যে অসম আৰক্ষীয়ে নিলম্বন কৰিছে আৰু যিগৰাকী কিশোৰ সেই কিশোৰৰ জন অপৰাধ আছিল আচলতে বিস্কুটৰ গাড়ীৰ পৰা দুটামান বিস্কুট চুৰি কৰিছিল আৰু তেখেত এই বালকটোৱে আচলতে পেটৰ ভোকত এই বিস্কুট চুৰি কৰিবলৈ বাধ্য হৈছিল যাৰ ফলত এই কিশোৰজন ধৰা পৰে আৰু ধৰা পৰি থানাৰ ভিতৰলৈ নি আচলতে গুৰুলাগুৰুলৈকৈ প্ৰহাৰ কৰে যাৰ ফলতে এই ভিডিঅ' ভাইৰেল হোৱাৰ পিছতে আচলতে সমগ্ৰ ৰাজ্য তথা
মৰিগাঁও জিলাত চাঞ্চল্য সৃষ্টি কৰিছে, বিভিন্নজনে আচলতে এই ঘটনাক গৰিহণা প্ৰদান কৰিছে আৰু ইতিমধ্যে অসম আৰক্ষীয়ে এই যিজন এছ আইক নিলম্বন কৰিছে আৰু পৰৱৰ্তী সময়ত কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হৈ পৰে। কিন্তু এটা কথা, যিকোনো সময়তে অসম আৰক্ষী আৰু জনসাধাৰণৰ মাজত সম্পৰ্ক ভাল কৰিবলৈ চেষ্টা কৰিছে চৰকাৰে, সেইখিনি সময়তে আচলতে অসমত বিভিন্ন ধৰণৰ ঘটনা ঘটিছে। পল্টন বজাৰে হওক বা বশিষ্ঠ হওক বা শেহতীয়াকৈ মৰিগাঁও লাহৰিঘাটৰ ঘটনাই আচলতে অসম আৰক্ষী আৰু সাধাৰণ ৰাইজৰ মাজত যে বিভেদ এটা আছে সেইটো প্ৰতিপন্ন হৈছে। ৰশ্মিতা, নিশ্চয়কৈ কিশোৰটি অতি বেয়াকৈ প্ৰহাৰ কৰা হৈছে, তাৰ মাজতে কিন্তু থানাৰ ভিতৰত আন বহু কেইজনো বহি থকা দেখিবলৈ পোৱা গ'ল। তেওঁলোকৰ বিৰুদ্ধে কিবা ব্যৱস্থা লোৱাৰ কথা পোহৰলৈ আহিছে নেকি বা জানিব পৰা গৈছে নেকি? নিশ্চয়কৈ নিশ্চয়কৈ অস্মিতা, 10:30 বজাত যিজন আৰক্ষী অধীক্ষক তেখেতে প্ৰেছ মিটৰ আহ্বান কৰিছে আৰু তাৰ সেইখিনি সময়ত আমি বিতংভাৱে সমূহ তথ্য লাভ কৰিব পাৰিম। আমি যোগাযোগ অব্যাহত ৰাখিছোঁ মৰিগাঁও আৰক্ষীৰ লগত। যিসকল লোক আচলতে এই থানাখনৰ ভিতৰত বহি আছিল তেখেতসকলৰ দায়িত্ব আছিল যে এই যিজন লোক যিজন আৰক্ষী বিষয়াই প্ৰহাৰ কৰি আছে সেইখিনি সময়ত বাধা প্ৰদান কৰিব লাগিছিল। আচলতে মানৱতীয় যিটো মানৱতা, সেই মানৱতা যেন ভুলঞ্চিত হৈছে, তেখেতসকলে যেন উপভোগ কৰিছে তেনেকুৱা এক পৰিৱেশৰ সৃষ্টি হৈছে। কিন্তু এতিয়া লক্ষণীয় বিষয়, মৰিগাঁও যিজন আৰক্ষী অধীক্ষক তেখেতে কি পদক্ষেপ গ্ৰহণ কৰে এইসকল লোকৰ বাবে, লোকক কি শাস্তি প্ৰদান কৰে বা যিসকল আৰক্ষী কৰ্তব্য আছিল সেইখিনি সময়ত এইসকল আৰক্ষীয়ে কিয় এনেকুৱা ৰ লাগি চাই থাকিলে বা কিয় প্ৰতিবাদ নকৰিলে, এনেধৰণৰ বহু প্ৰশ্ন আহিব। পৰৱৰ্তী সময়ত নিশ্চয়কৈ আমি বিতংভাৱে আমি জনাবলৈ কিশোৰীৰ স্বাস্থ্যৰ অৱস্থা কেনেকুৱা এতিয়া, যিহেতু যথেষ্ট মাৰপিট কৰা হৈছে বা যথেষ্ট বেয়াকৈ প্ৰেহাৰ কৰা হৈছে, গতিকে শেহতীয়া খবৰ কিবা জানিব পৰা গৈছে নেকি কি অৱস্থাত আছে কিশোৰটি বৰ্তমান? নিশ্চয়কৈ নিশ্চয়কৈ আমি মাকৰ ভাষ্য সংগ্ৰহ কৰিছিলোঁ। মাকে কৈছে যে আমি দুখীয়া মানুহ, আমি এতিয়া ইয়াক কেনেকৈ চিকিৎসা প্ৰদান কৰিম, আমি যেনে তেনে চলি আছোঁ, বা তেখেতে আহ্বান কৰিছে অসমৰ মুখ্যমন্ত্ৰীক যে এনেধৰণৰ যাতে ঘটনা পৰৱৰ্তী সময়ত অসমত নহয়, মোৰ ল'ৰা বুলি নহয় বেলেগৰ ল'ৰাকো যাতে এনেদৰে পঢ়া নকৰে, এনেদৰে আমাক ভাষ্য প্ৰদান কৰিছে। আৰু চিকিৎসা ক্ষেত্ৰত আচলতে পৰিয়ালটো অতি দৰিদ্ৰ, সেইবাবে চিকিৎসাৰ বাবে কিছু সহায় নিশ্চয় প্ৰয়োজন আছে। ৰশ্মিতা, নিশ্চয়কৈ পৱন, দেখিবলৈ পোৱা গৈছে এছ আই উপেন বৰদলৈ যিগৰাকী এনেদৰে মাৰপিট কৰিছে, তেওঁ কিন্তু কৰ্তব্যত আছে হয়তো, কিন্তু তেওঁ নিজৰ পোচাকত নাই। নিশ্চয়কৈ সেইটো এটা দুৰ্ভাগ্যজনক, মই উল্লেখ কৰিবলৈ বিচাৰিছিলোঁ। আচলতে আৰক্ষী বিষয়া যদি থানাত থাকে তেখেতে পোচাকত থকাটো অতি প্ৰয়োজন, কিন্তু তেখেতে এটা বগা গেঞ্জি আৰু এখন লুঙি পিন্ধি, আচলতে নীলা ৰঙৰ লুঙি পিন্ধি এনেদৰে এই বালকটোক আচলতে প্ৰহাৰ কৰিছে, এইটো এক দণ্ডনীয় বিষয়। আৰু যি সচেতন নাগৰিকে আচলতে এইটো বিষয়ৰ ওপৰতো তদন্ত কৰাৰ আহ্বান জনাইছে। নিশ্চয়কৈ পৱন, ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু আমি ইতিমধ্যে জনাইছোঁ যে এছ আই উপেন বৰদলৈ যিগৰাকী এটি কিশোৰক এনেদৰে উপজুপৰি মাৰপিট কৰা ঘটনা থানাৰ ভিতৰতে, কিন্তু তেওঁ নিজৰ খাকী পোচাকত নাছিল, অৰ্থাৎ কৰ্তব্যত আছে যদিও তেওঁ এনেদৰে লুঙি গেঞ্জি পিন্ধি এটি কিশোৰক উপজুপৰি প্ৰহাৰ কৰা ঘটনা যি দৃশ্য ভাইৰেল হোৱাৰ পিছতে বৰ্তমান সৰ্বত্ৰে প্ৰশ্ন উত্থাপন হৈছে যে কিমান সুৰক্ষিত আচলতে অসমৰ ৰাইজ, যিহেতু থানাৰ ভিতৰতো এনেদৰে কিশোৰক নিৰ্যাতন চলোৱা হৈছে বা ৰাস্তাৰ পথতো এনেদৰে আৰোহীক মাৰপিট কৰা ঘটনা সৌকিদিনা পল্টন বজাৰত সংঘটিত হৈ গৈছে। গতিকে এইটোৰ পিছত সিটোকৈ অসম আৰক্ষীৰ যি নিৰ্লজ্জ কাণ্ড বৰ্তমান পোহৰলৈ আছে তাক লৈ প্ৰশ্ন উত্থাপন হৈছে যে চৰকাৰ বাৰম্বাৰ জনতাৰ সৈতে সহযোগিতা ৰক্ষা কৰিবলৈ আহ্বান জনোৱা অসম আৰক্ষীৰ এইসমূহ কাণ্ড থাকিলে আচলতে জনতাই কিমান নিজকে সুৰক্ষিত বা কিমান নিৰাপদ বুলি অনুভৱ কৰিব। আৰু বৰ্তমান আমি জনাইছোঁ যে এছ আই উপেন বৰদলৈকে নিলম্বন কৰা হৈছে। ঘটনাৰ পিছতে আৰু 10:30 বজাত মৰিগাঁও জিলাৰ আৰক্ষী অধীক্ষক এখন সংবাদমেলৰ সম্বোধন কৰিব আৰু তাৰপিছতে হয়তো অধিক পোহৰলৈ আহিব তথ্য, যিহেতু তাতে আৰু বহুকেইগৰাকী হয়তো আৰক্ষী তাতে বহি থকা দেখিবলৈ পোৱা গৈছে, যি ভিডিঅ' দেখিবলৈ পোৱা গৈছে যে কেইজনমানে এনেদৰে বহি দৃশ্য উপভোগ কৰি আছে, কিন্তু পৰৱৰ্তী সময়তহে আন এগৰাকী আৰক্ষী আহি বা তেওঁ তেনেদৰে আঁতৰাই দিয়া দেখিবলৈ পোৱা গৈছে এগৰাকী এছ আই। কিন্তু প্ৰশ্ন উত্থাপন হৈছে যে থানাৰ ভিতৰতে বহুকেইগৰাকী আৰক্ষী উপস্থিত থকাৰ মাজতো কেনেদৰে এটি কিশোৰক এনেদৰে প্ৰহাৰ কৰা ঘটনা সংঘটিত হ'বলৈ পালে এই অমানৱীয় কাণ্ডক ধিক্কাৰ দিছে সচেতন মহলে। পল্টন বজাৰ কাণ্ডৰ চাঞ্চল্য মাৰ নৌজাওঁতে গুৱাহাটীত অনুৰূপ ঘটনা সংঘটিত হৈছে। বেহাৰবাৰীত যান বাহন আৰক্ষীয়ে শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন হৈছে, চালক আৰু স্থানীয় ৰাইজে আনিছে এই অভিযোগ। সাধাৰণ কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালকক অভব্য আচৰণ কৰাৰ অভিযোগ আনিছে যান বাহন আৰক্ষীৰ বিৰুদ্ধে।
দৃশ্য দেখিবলৈ পোৱা গৈছে যে মহানগৰীত কেনেদৰে উদ্ভণ্ডালি চলাইছে আৰক্ষীয়ে। এখন ট্ৰাক ৰখাবলৈ গৈ ট্ৰাকৰ গ্লাছ ভাঙিছে শিল মাৰি। সেই কথা পোহৰ দেখাৰ পিছতেই বৰ্তমান অভিযোগ উঠিছে যে যান বাহন আৰক্ষী চালকে আচলতে যান বাহন আৰক্ষীয়ে বৰ্তমান কেনেদৰে আচলতে নিজৰ দায়িত্ব পালন কৰিছে। পল্টন বজাৰ কাণ্ডৰ যি কথা ইতিমধ্যে সৰ্বত্ৰ চৰ্চিত হৈছে, য'ত ইতিমধ্যে 5 আৰক্ষীলৈ চমন জাৰি কৰা হৈছে আৰু সেই চাঞ্চল্য মাৰ নিউজতে গুৱাহাটীত অনুৰূপ ঘটনা বেহাৰবাৰীত সংঘটিত হৈছে, য'ত যান বাহন আৰক্ষী শিল মাৰি ভাঙিলে ট্ৰাকৰ গ্লাছ। যান বাহন আৰক্ষীৰ বিৰুদ্ধে অভিযোগ, চালক তথা স্থানীয় ৰাইজৰ সাধাৰণ এটি কথাতে শিল মাৰি ট্ৰাকৰ গ্লাছ ভঙাৰ লগতে ট্ৰাক চালককো অভব্য আচৰণ কৰাৰ অভিযোগ যান বাহন আৰক্ষীৰ বিৰুদ্ধে, য'ত আচলতে তেওঁলোকে এনেদৰে যদি নিয়ম অমান্য কৰে তেতিয়াহ'লে জৰিমনা বিহিব পাৰে বা আন যিসমূহ আইনী প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াৰে আগবাঢ়িব পাৰে। কিন্তু তাৰ মাজতে এনেদৰে এখন ট্ৰাকৰ গ্লাছ ভঙাটো কিমান যুক্তিসংগত সেয়া নিশ্চয়কৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে, য'ত পল্টন বজাৰ কাণ্ড সংঘটিত হৈছে, য'ত এগৰাকী বাইক আৰোহী কেনেদৰে এটি সামান্য কথাতে মাৰপিট কৰিছিল 5 আৰক্ষী। ইতিমধ্যে তেওঁলোকলৈ চমন জাৰি কৰা হৈছে, এজনক নিলম্বন কৰা হৈছে, এজনক ইতিমধ্যে ৰিজাৰ্ভ ক্লোজ কৰা হৈছে। সেই ঘটনাৰ চাঞ্চল্য মাৰ নৌজাওঁতে আন এক ঘটনা ইতিমধ্যে বেহাৰবাৰীত সংঘটিত হৈছে, য'ত ট্ৰাকৰ গ্লাছ ভাঙিছে আৰক্ষীয়ে আৰু এই চালকজনে অভিযোগ আনিছে যে তেওঁকো অভব্য আচৰণ কৰিছে যান বাহন আৰক্ষীয়ে। ৰাজপথত নিজৰ দায়িত্ব পালন কৰোঁতে কিমান তাৰমানে গাড়ীখন সেইবোৰ পৰা আছে এইফালে টাৰ্ণিং ল'ব হৈছিল এফালে, তেতিয়া পুলিচে কৈছে যে গাড়ীখন এফালে যাব নোৱাৰ, তুমি সিধে যাওঁকে। ফালে বিকি গুপ্তাৰ প্ৰহাৰত জড়িত অন্য 5 আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ সম্ভাৱনা। ইতিমধ্যে ঘটনাত জড়িত অন্য 5 আৰক্ষীলৈ দিয়া হৈছে চমন। আৰক্ষী সঞ্চালক প্ৰধানৰ নিৰ্দেশৰ পিছতেই সোমবাৰে সসন্মানেৰে জেলৰ পৰা মুকলি কৰিলে বিকি গুপ্তাক। পি আৰ বন্দত কামৰূপ CGM আদালতে মঞ্জুৰ কৰে বিকি গুপ্তাৰ জামিন। আদালতত বিকি গুপ্তাক প্ৰহাৰ কৰাৰ কথা স্বীকাৰ কৰিছে আৰক্ষীয়ে। আদালতত উপস্থিত আছিল থানাৰ OC আৰু IO। পল্টন বজাৰ আৰক্ষীয়ে ফাইনেল ৰিপৰ্ট দিলেই দোষমুক্ত হ'ব বিকি গুপ্তা। বিকি গুপ্তাৰ কাৰণে আমি বেল পিটিছত ফেল কৰিছিলোঁ আৰু অনাৰেবল কোৰ্টে আমাৰ হিয়াৰিং শুনাৰ পিছত তেওঁক পি আৰ বন্দত ৰিলিজ কৰাৰ কাৰণে নিৰ্দেশ দিছে আৰু আজিৰ ভিতৰত তেওঁ জেলৰ পৰা আমাৰ ফ্ৰী দিছে। কণ্ডিশ্যন একো নাই, একো নাই। আৰু থানাৰ পৰা OC আৰু IO আজি প্ৰেজেণ্ট আছিলে, তেওঁলোকে ইনভেষ্টিগেশ্যনৰ কথাখিনি কোৰ্টত কৈছে আৰু বিকি গুপ্তা যে ইনভল্ভ নাই আৰু তেওঁক আননেচেচাৰী তেওঁক এৰেষ্ট কৰিছে এই বিষয়ে কোৰ্টক তেওঁলোকে জনাইছে আৰু উইদিন শ্বৰ্ট পিৰিয়ডত মানে কেছটো এফআইআৰ চাবমিট কৰিব। মানে আৰক্ষী ফালৰ পৰা কোৱা হৈছে সম্পূৰ্ণ নিৰ্দোষী আছিল, নিৰ্দোষী হয়। হয় হয়। আৰু এইটো অনাৰেবল কোৰ্টৰে মানে এইটো আমাৰ এখন এফআইআৰ দিছিলোঁ 152 পল্টন বজাৰ, সেইটো কেছত ষ্টেটাছ ৰিপৰ্ট কল কৰিছোঁ আৰু যিকেইজন মানুহ ইনভল্ভ আছিলে তেওঁলোকৰ আইডেণ্টিফিকেশ্যন হোৱা বুলি কৈছে অনাৰেবল কোৰ্টত। আৰক্ষীয়ে মানে দোষটো স্বীকাৰ কৰিছে? হয়, আৰক্ষীয়ে স্বীকাৰ কৰিছে যে পুলিচৰ মানুহ ইনভল্ভ আছিলে, তেওঁলোকক আইডেণ্টিফাই কৰা হৈছে আৰু তেওঁলোকক অলৰেডি চামন ইছ্যু কৰিছে। আৰু আছিল বিকি গুপ্তাৰ ভাষ্য, বিকি গুপ্তাৰ পত্নীৰ ভাষ্য আৰু তেওঁৰ অধিবক্তাৰ ভাষ্য। ইতিমধ্যে বিকি গুপ্তাৰ পত্নীয়ে ধন্যবাদ জ্ঞাপন কৰিছে অসম চৰকাৰলৈ, য'ত এতিয়া দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত সিটোকৈ উপজুপৰি ঘটনা সংঘটিত হৈছে। শিল মৰাৰ ঘটনা, বেহাৰবাৰীৰ ঘটনা সংঘটিত হৈছে। আনহাতে লাহৰী ঘাটৰ যি ঘটনা আমি জনাইছোঁ যে থানাৰ ভিতৰতে এটি কিশোৰক উপজুপৰি মাৰপিট কৰিছে ASI উপেন বৰদলৈ নামৰ এগৰাকী আৰক্ষী বিষয়াই। আনহাতে পল্টন বজাৰ যি কাণ্ড, যি ঘটনাই সমগ্ৰ ৰাজ্যতে তোলপাৰ লগাইছে, য'ত এগৰাকী বাইক আৰোহী কেনেদৰে
সামান্য কথাতেই নিজৰ কণমানি সন্তান আৰু পত্নীৰ সন্মুখতে উপৰ্যু পৰি পাঁচগৰাকীকৈ আৰক্ষীয়ে তেওঁক প্ৰহাৰ কৰিছিল। কেৱল এগৰাকী নহয়, তাত উপস্থিত থকা আন সকলো তেনেদৰে তেওঁক প্ৰহাৰ কৰিছিল। গতিকে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কিমান সুৰক্ষিত আচলতে জনসাধাৰণ, য'ত আচলতে নিৰাপত্তাৰ দায়িত্বত আছে অসম আৰক্ষীৰ হাতত। এতিয়া ভাস্কৰ হাজৰিকা, আমি আপোনাৰ কাষলৈ আহিছোঁ। ভাস্কৰ, দেখিবলৈ পোৱা গৈছে যে জনতাৰ সুৰক্ষাৰ দায়িত্ব থকা আৰক্ষীয়ে যদি নিজেই আইন ভংগ কৰে, তেতিয়াহ'লে কিমান সুৰক্ষিত বৰ্তমান অসমৰ জনতা, এয়া এতিয়া প্ৰশ্ন উত্থাপন হৈছে। এতিয়া প্ৰতিটো তিনিটা ঘটনাত বিগত সময়ছোৱাত হৈ যোৱা তিনি ঘটনা সেই কথাই যেন প্ৰমাণ কৰিছে। ভাস্কৰ, কথাটো এনেকুৱা নহয়, আচলতে এই কথাটো এইখিনিতে মই এটা কথা ক'ব বিচাৰিব যে আৰক্ষী আৰু জনসাধাৰণৰ মাজত থকা যিটো সম্পৰ্ক বা পূৰ্বে যি ধৰণৰ সম্বন্ধ আছিলে বা যেনেকুৱা ধৰণে আচলতে আৰক্ষী আৰু সাধাৰণ জনতাৰ মাজত এনেকুৱা ধৰণৰ সম্বন্ধ আছে, সেই সম্বন্ধত কিন্তু কিছু আচলতে ফাট মেলা বুলি ক'ব লাগিব। কাৰণ বৰ্তমান সময়ৰ সাম্প্ৰতিক সময়ত যি তিনিটা ঘটনা, সেই তিনিটা ঘটনাৰ পৰা এটা কথা আমি অনুমান কৰিব পাৰোঁ বা এই মুহূৰ্তত এটা কথা স্পষ্টকৈ ক'ব পাৰোঁ যে সাধাৰণ ৰাইজে এতিয়া আৰক্ষীৰ মাজত বা আৰক্ষীক একাংশ আৰক্ষীক বুলি ক'ব লাগিব, একাংশ আৰক্ষীক হয়তো ভয় খায় বা ভয় কৰে। কাৰণ এই তিনিটা ঘটনা, যি তিনিটা ঘটনাই পুনৰবাৰ সেই যি আৰক্ষী আৰু জনসাধাৰণৰ মাজত থকা ব্যৱধান, যি সম্পৰ্ক ব্যৱধান, সেই ব্যৱধানত দেখা দিবলৈ ধৰিলে। কাৰণ সাম্প্ৰতিক সময়ত সেই তিনিটা ঘটনাই প্ৰমাণ পালে। কিন্তু কথাটো হৈছে, যদি আপুনি চাই, কাৰণ অসম আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তই প্ৰথমৰ পৰা আমি চাইছিলোঁ বা বহুতেও বহু সভাই সমিতিয়ে কৈছিলে যে আৰক্ষী আৰু জনসাধাৰণৰ মাজত থকা যি গেপ বা যি ধৰণৰ পূৰ্বে যেনেকুৱা ধৰণৰ ব্যৱধান আছিল, সেই ব্যৱধান নাইকিয়া কৰিব লাগিব, তেওঁ চেষ্টা চলাইছিলে। কিন্তু সেই চেষ্টা যদিওবা আচলতে বহু ক্ষেত্ৰত সফল হৈছিল, কিন্তু এই তিনিটা ঘটনাই মই এই মুহূৰ্তত এটা কথাই কওঁ, সম্পূৰ্ণভাৱে বিফল হ'ব লগা হ'ল। কাৰণ এই তিনিটা ঘটনা, যি তিনিটা ঘটনাই পুনৰবাৰ আচলতে মানুহক আৰক্ষীৰ প্ৰতি সেই পূৰ্বৰ যি ধৰণৰ যেনেকুৱা ধৰণৰ মনোভাৱ আছিল, সেই মনোভাৱলৈ বা সেই মনোভাৱ কৰি বা সেই মনোভাৱ ল'বলৈ আচলতে বাধ্য কৰালে। কাৰণ আপুনি ইতিমধ্যে জানেই যি বিকি গুপ্তাই হওক বা যোৱাকালি আন এটা ঘটনা পোহৰলৈ আহিছিলে বেহাৰবাৰীত যিটো ঘটনা সংঘটিত হ'ল, আন এটা তৃতীয়টো ঘটনা লাহৰী ঘটনাত যিটো ঘটনা সংঘটিত হ'ল, এগৰাকী কণমানিক এটা কণমানিক আচলতে বিস্কুট চুৰিৰ অভিযোগত যেনেদৰে থানাৰ ভিতৰত মাৰধৰ কৰা হ'ল, এই ধৰণৰ ঘটনাই কিন্তু আৰক্ষীৰ প্ৰতি মানুহৰ যি ধৰণৰ মনোভাৱ, সেই মনোভাৱ কিন্তু আচলতে সলনি কৰিবলৈ বাধ্য কৰাইছে। আপুনি যিধৰণে কৈছে যে আইনেই আচলতে আইনৰ যি ৰক্ষক বুলি কোৱা হয়, সেই আইনৰ ৰক্ষকে যদি এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে, তেন্তে আপোনাৰ মোৰ সুৰক্ষা ক'ত বা আপোনাৰ মোৰ নিৰাপত্তা ক'ত, এই ধৰণৰ বহু প্ৰশ্ন আহি পৰিব। গতিকে মুখ্যমন্ত্ৰীয়ে যিধৰণৰ আশ্বাস দিছিল এই যি বিকি গুপ্তাৰ ক্ষেত্ৰত, বিকি গুপ্তাৰ যিধৰণৰ ঘটনা আচলতে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছিলে, তাৰপাছত মুখ্যমন্ত্ৰীয়ে তাৎক্ষণিকভাৱে এটা কথাই কৈছিল যে তেওঁ সকলো চালি জাৰি এটা কথাই কৈছিল যে বিকি গুপ্তাক সসন্মানে ঘূৰি দিয়া হ'ব, ঘূৰাই অনা হ'ব। আৰু তাৰপাছত সেয়াই হ'ল যেন বাস্তৱ, যোৱাকালি আদালতত তেওঁক দোষমুক্ত কৰা হ'ল আৰু কৰাৰ পাছত তেওঁক লৈ অনা হ'ল আৰু তেওঁ পৰিয়ালে চৰকাৰক ধন্যবাদ জনালে, সংবাদ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিলে যে তেওঁৰ পৰিয়ালে বা তেওঁ আচলতে সংবাদ মাধ্যম, চৰকাৰ অৰ্থাৎ মুখ্যমন্ত্ৰীৰ বাবে আচলতে ন্যায় পালে। কাৰণ যদিহে, আৰু এটা কথা কৈ থওঁ, যদিহে আচলতে সেই ব্যক্তিগৰাকীক ধন্যবাদ দিছে, কাৰণ যিগৰাকী ব্যক্তি আচলতে গোটেই সমগ্ৰ ঘটনাটো ভিডিঅ' কৰিছিলে, কাৰণ যদিহে আচলতে ভিডিঅ' নকৰিলে হয় তেন্তে তেওঁ হয়তো আজিৰ তাৰিখতো জেলতে থাকিব লগা হ'ল হয়, কাৰণ তেওঁক সেই ঘটনা সংঘটিত হোৱাৰ পাছতে জেললৈ প্ৰেৰণ কৰা হৈছিলে আৰু বয়সত সকলো তেওঁ ন্যায় পালে। কিন্তু কথাটো হৈছে, সেই যি আৰক্ষীৰ কেইজনৰ যি ধৰণৰ কৰ্মকাণ্ড, সেই কৰ্মকাণ্ড ইতিমধ্যে সমগ্ৰ অসমত বিয়পি পৰিছিলে আৰু গতিকে সেই আৰক্ষীৰ প্ৰতি সেই ধৰণৰ ভাৱ বা সেই মনোবৃত্তি আচলতে আগৰ সেই মনোবৃত্তি আচলতে ৰাইজৰ মাজত নাই। ভাস্কৰ, যদি লাহৰী ঘাটৰ ঘটনাটো চাওঁ, লাহৰী ঘাটত এনেদৰে থানাৰ ভিতৰতে এগৰাকী কিশোৰক এটা সামান্য বিস্কুট চুৰিৰ অভিযোগত উপৰ্যুপৰি মাৰপিট কৰা হৈছে, এক অমানৱীয় কাণ্ড পোহৰলৈ আহিছে, য'ত আৰক্ষী নিজৰ পদমৰ্যাদা বা নিজৰ যি খাকী পোচাকৰ মৰ্যাদা সেয়া যেন দিবলৈ পাহৰি গৈছে। থানাৰ ভিতৰতে লুঙি গেঞ্জি পিন্ধি এগৰাকী কিশোৰক মাৰপিট কৰাৰ যি ঘটনা, যি দৃশ্য এতিয়া ভাইৰেল হৈ পৰিছে, তাৰ পিছতে প্ৰশ্ন উত্থাপন হৈছে যে থানাৰ ভিতৰতো লকআপৰ ভিতৰতো বেলেগে কথা, থানাৰ ভিতৰলৈ নিয়াৰ পিছতো যে জনসাধাৰণ সুৰক্ষিত নহয়, কিবা কথা যদি যাব বিচাৰে থানাৰ ভিতৰলৈ তেতিয়া হয়তো ভীতিগ্ৰস্ত হ'ব ৰাইজ এতিয়া এই দৃশ্য দেখাৰ পিছত। নাই, এনে একাংশ আৰক্ষী বিষয়াৰ কৰ্মকাণ্ডৰভাৱে আচলতে এই ধৰণৰ ঘটনা সংঘটিত হৈছে। এতিয়াও আচলতে এনে একাংশ আৰক্ষী আছে যি সততাৰে নিষ্ঠাৰে আচলতে অসম আৰক্ষীৰ আপোনাৰ মোৰ সুৰক্ষাৰ হকে কাম কৰি আছে আৰু সেইসকল আৰক্ষীৰ বাবেই আচলতে আজিৰ তাৰিখত অসম আৰক্ষীৰ নাম আছে। কিন্তু তেনে একাংশ যি আমি এই তিনিটা ঘটনা যি সাক্ষী হৈ ৰ'ল, সেই তেনে একাংশ আৰক্ষীৰ বাবে আচলতে গোটেই অসম আৰক্ষীৰ আচলতে কলংকত দাগ লগোৱা দেখিবলৈ পাইছোঁ। যোৱাকালি লাহৰী ঘটনাৰ ঘটনাটো পুনৰবাৰ প্ৰমাণ কৰিলে এনেকুৱা ধৰণৰ হয়তো তেওঁ যিধৰণে তেওঁ ব্যৱস্থা গ্ৰহণ কৰিলে সেই ধৰণৰ ব্যৱস্থা হয়তো তেওঁ ল'ব নালাগিছিল বা লোৱাটো তেওঁলোকে ভুল হ'ল আৰু ইতিমধ্যে তেওঁ নিলম্বন কৰা হৈছে। কাৰণ কোনোপধ্যে যোগ্য নহয় এগৰাকী কণমানিক এনেদৰে থানাৰ ভিতৰত তেওঁ যিধৰণে মাৰধৰ কৰিলে সেয়া কেতিয়াও আচলতে গ্ৰহণযোগ্য নহয়, সেয়া প্ৰতিজন অসমীয়া বা প্ৰতিজন অসমবাসীয়ে কোনোপধ্যে সেয়া গ্ৰহণ নকৰে।
গতিকে তেওঁ নিলম্বন কৰিয়ে যে অকল দায়িত্ব সামৰিবলৈ সেয়া নহয়, এই ধৰণৰ ঘটনা যাতে পুনৰাই আৰু দ্বিতীয়টো ঘটনা অসমত নহয় তাৰ বাবে আচলতে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। সেয়া প্ৰতিজন সচেতন নাগৰিকে বিচাৰিছে যে এই যি শেহতীয়া যিধৰণৰ ঘটনা অসম আৰক্ষী আৰু সাধাৰণ জনতাৰ মাজত যিধৰণৰ সংঘাত, সেই সংঘাত যেন আৰু নহওক আৰু এনেধৰণৰ ঘটনা যাতে দুনৰাই অসমত পুনৰাবৃত্তি নহয়। নিশ্চয়কৈ ভাস্কৰ ধন্যবাদ জনাইছোঁ এইখিনি তথ্য আপুনি জনোৱাৰ বাবে। আৰু নিশ্চয়কৈ আমিও বিচাৰোঁ যে জনতা আৰু আৰক্ষীৰ মাজত যেন যি সম্পৰ্ক সেয়া যাতে সুদৃঢ় হয়, বা যেনেধৰণে আচলতে পূৰ্বতেও আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে কৈছে যে জনতা আচলতে ভীতিগ্ৰস্ত হ'ব নালাগে আৰক্ষীৰ বাবে বা আৰক্ষী সহায় বিচাৰিবলৈ তেওঁলোকে আচলতে আগবাঢ়ি আহিব লাগে। কিন্তু বিগত সময়ছোৱাত ইটো পিছত সিটোকৈ যি ঘটনা পল্টন বজাৰ, বেহাৰবাৰী বা লাহৰীঘাটত সংঘটিত হৈছে, সেই দৃশ্য এয়া কথাই প্ৰমাণ কৰিছে যে আৰক্ষী আচলতে কিমান এতিয়া নিজৰ দায়িত্ব পালনত সফল হৈছে সেয়া দৃশ্য দেখিবলৈ পোৱা গৈছে। য'ত ইতিমধ্যে ইটো পিছত সিটোকৈ ঘটনাই প্ৰমাণিত কৰিছে যে নিজৰ খাকী পোছাক পিন্ধাৰ লগে লগে যেন আৰক্ষী সৰ্বাসৰ্বা হৈ যায়, য'ত তেওঁলোকে নিজেই আচলতে আইনৰ ৰক্ষক হৈ নিজে যেন আইন ভংগ কৰে, সেই তিনিটা ঘটনা সেয়া প্ৰমাণিত হৈছে। আৰু বৰ্তমান লাহৰীঘাটৰ এগৰাকী এ এছ আইকে নিলম্বন কৰা হৈছে। পল্টন বজাৰ যি ঘটনাত জড়িত পাঁচজনক ইতিমধ্যে সমন জাৰি কৰা হৈছে। বেহাৰবাৰী ঘটনা ইতিমধ্যে জনাইছোঁ যে এগৰাকী চালকে সেই অভিযোগ আনিছে যে তেওঁৰ এনেদৰে গ্লাছ ভঙা হৈছে। তেওঁৰ এই ট্ৰাকখনৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে যে অশ্ৰব্য বা অশ্লীল ভাষাৰে গালি গালাজ কৰিছে, সেয়া কেতিয়াও যুক্তিসংগত হ'ব নোৱাৰে। আৰু সেই অভিযোগ পল্টন বজাৰ সেই কাণ্ডত সংঘটিত হোৱা বিকি গোটৰ পত্নীও আনিছিল যে যথেষ্ট অশ্লীল ভাষাৰে গালি গালাজ কৰিছিল এগৰাকী মহিলা থকাৰ অৱস্থাটো। তেওঁ নিশা 11 বজাত অকলে আহিবলগীয়া ঘটনা সংঘটিত হৈছে। গতিকে এইসমূহ যি ঘটনা সংঘটিত হৈছে তাৰ যেন পুনৰাবৃত্তি নহওক আৰু পুনৰ আৰক্ষী আৰু জনতাৰ যি সম্পৰ্ক সেয়া সুদৃঢ় হওক তাকে আমি কামনা কৰিছোঁ। আৰু পুনৰ যাতে এনেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি নহয় অসম আৰক্ষীয়েও এই ক্ষেত্ৰত এক কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে সচেতন মহলে। এবাৰ সময় আছে আন এটি বাণিজ্যিক বিৰতি।